হয় নিশ্চয়কৈ আজি পুৱাৰ ভাগত যি মহানগৰ যি নাৰেংগীৰ বিৰকুছি অঞ্চল আছে সেই বিৰকুছিৰ ৰে'ল লাইনত সংঘটিত হৈছে শোকাবহ দুৰ্ঘটনা চাৰিজনকৈ শ্ৰমিকে ৰে'লপথ অতিক্ৰম কৰি থকা অৱস্থাত দুৰ্ঘটনা সংঘটিত হৈছিল আৰু দুজনকৈ শ্ৰমিক চাহিনুৰ ইছলামৰ হাফিজুৰ ৰহমান দুজনকৈ শ্ৰমিক ঠিকতে মৃত্যু হৈছিল তেওঁলোকৰ আৰু দুজনকৈ শ্ৰমিক আহত হৈছিল জেহেৰুল আৰু চাইদুল আৰু তেওঁলোকক সংকটজনক অৱস্থাত চিকিৎসা চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আৰু মই এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যে এই ৰে'লপথটো নাৰেংগীৰ যি বীৰকুছি অঞ্চলৰ এই ৰে'লপথটো এই ৰে'লপথটোৰে সাধাৰণতে সচৰাচৰ যি অঞ্চল ওচৰ ওচৰ পাজৰৰ যি লোকসকল আছে তেওঁলোকে পাৰ হয় আৰু তাৰপিছতে কিন্তু বিগত দিনসমূহতো কিন্তু কেইবাটাও ভয় ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে বা কেইবাজন লোকক প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যিহেতুকে ৰে'ল লাইনটোৰ দুয়োপাৰে উন্মুক্ত আছে বা সৰু সৰু আলি আছে সেই আলিৰে লোকসকল পাৰ হৈ আহে কাৰণ তেওঁলোকে এটা শ্বৰ্টকাট ৰাস্তা বুলি ক'ব লাগিব ইয়াতে যিহেতুকে মূল পথেৰে যদি ৰাস্তাটো ইটো বাৰৰ পৰা সিটো বাৰলৈকে যাবলগীয়া হয় বহুত দূৰ অতিক্ৰম কৰিব লাগে গতিকে তেওঁলোকে শ্বৰ্টকাট লয় আৰু শ্বৰ্টকাট লোৱাৰ ফলতেই বিগত দিনসমূহকে ধৰি আজিৰ দিনতো এটা এনেকুৱা হৃদয়বিদায়ৰ ঘটনা সংঘটিত হৈছে আৰু মোৰ লগত শী আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম ৰাতিপুৱা এটা চাৰিজনকৈ শ্ৰমিক মৃত্যু মুখত পৰিল আৰু দুজনী হয় গাঁৱৰে আৰু তাৰমানে মাটি আৰু জলকুমা তাৰে অঞ্চলৰ হয় এটা হৈছে মানে ৰুম ভাড়া থাকে সেইটো ওপৰত কাম যাম বুলি কৈছিল নোৱাৰিলে মাৰে দিলে ৰাস্তা হবলৈ সেইফালে তিনিটা আপোনাৰ ৰাস্তা আছে তিনিটা পিছফালে রাস্তা আছে দুটা মানে এফলের পরে এটা গাড়ি হয়ে আছে ইফালার পরে এটা গাড়ি যাই আছে দুটা রাস্তার ক্রস করেছে তার মানে হিহ গম নাই দুটার মাজত আহ হয় নিশ্চয়কৈ যিহেতুকে ইতিমধ্যে মই জনাইছো যে যি আহ সৰু সৰু পথ আছে সেই পথসমূহৰে এনেদৰে লোকসকল পাৰ হৈ আহে যিহেতুকে তেওঁলোকে শ্বৰ্টকাট ল'ব বুলি মই কৈছোৱে ৰাজপথলৈ যাবলৈ বহুত দূৰ অতিক্ৰম কৰিব লাগে কিন্তু অসাৱধানৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনাবিলাক সংঘটিত হৈছে আৰু মূলত এগৰাকী মহিলা আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম বাইদেউ যিহেতুকে ৰেল পথটো আহ ৰেল অহা যোৱা কৰে এইফালেদি বহুখিনি ৰেলৰ আৰু আগে পিছত বহুত দিয়া দুৰ্ঘটনা হৈছে কিন্তু অসাধানৰ ঘৰৰ কাৰণে এনেধৰণৰ ঘটনা সংঘটিত হল নেকি এইটো এতিয়া চবৰ ব্যক্তিগত কথা হয় ন এতিয়া নিজে হিচাপ মানে সাৱধান হৈ চলিব লাগে যিহেতু হেল্পত হয় এইটো কাৰণ সদায় আমিও গধূলি লৰাক লৈ টিউশ্যনত লৈ অহা যোৱা কৰোঁ আৰু কিন্তু নিজৰ নিজৰ সাৱধানটো মানি চলিব লাগে সেইটোৱে কম হয় আৰু চেফটি এইটো হেৰি কৰিব লাগে আৰু হল আৰু এইটো আৰু কি কয়কৈ এইখিনি উল্লেখ কৰিব লাগিব যে বহু সময়ত বহু লোকে নিজৰ সাৱধানতা নিজে চাব লাগে বুলি ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু নিজৰ সাৱধানতা তেওঁলোকৰ নোচোৱাৰ পৰিপ্ৰেক্ষিতত তেনেকুৱা ধৰণৰ ঘটনা বাৰম্বাৰ সংঘটিত হৈ আহিছে ৰেল বিভাগে যদিও বিভিন্ন স্থানত ৰেল বিভাগে যদি বিভিন্ন স্থানত তেওঁলোকৰ গেটৰ ব্যৱস্থা কৰিছে তাৰপিছতো কিন্তু এনেধৰণৰ ঘটনাবিলাক সংঘটিত হৈছে কিয়নো যিসমূহ স্থানত গেট আছে তাতহে তেওঁলোকে সাৱধানতা অৱলম্বন কৰে কিন্তু তাৰপিছতো বহু এনেকুৱা উন্মুক্ত ঠাই আছে উন্মুক্ত পথ আছে সেই পথেৰে কিন্তু অসাৱধানভাৱে লোকসকল অহা যোৱা কৰে গতিকে লোকসকলেও সজাগ হ'ব লাগিব আৰু তাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা যে আগন্তুক সংঘটিত নহয়